নমস্কাৰ বন্ধুসকল, আশা কৰোঁ ভালে আছে। আজি আমি লেপটপ বা পিচি আমি যেনেদৰে আমি স্পীডটো বঢ়াব পাৰোঁ ইয়াৰ বিষয়ে আজি আলোচনা কৰিম। ইয়াৰ কাৰণে আপোনালোকৰ লেপটপ অন কৰি ল'ব, নিশ্চয়কৈ অন কৰিবই লাগিব। তাৰপিছত অন কৰাৰ পিছত চিম্পলি আপোনালোকৰ কীবৰ্ডত আহিব আৰু ইয়াতে যোনটো আপোনালোকৰ উইণ্ড'জ আৰু আৰ অপশ্যনটো দেখিছে, আপোনালোকৰ উইণ্ড'জ আৰ অপশ্যনত ক্লিক কৰিব। তাৰপিছত এনেকুৱা আপোনালোকৰ এটা পেজ খোল খাই যাব আৰু ইয়াতে দেখিছে এইটো আপোনালোকে চিলেক্ট কৰি ইয়াৰ পৰা আপোনালোকে বিভিন্ন অপশ্যন দেখা পাব, যেনেকৈ আপোনালোকৰ টেম্প দেখিছে, তাৰপিছত ৰিচেণ্ট দেখিছে। এই ৰিচেণ্ট যোনটো দেখিছে ইয়াতে চিম্পলি আপোনালোকে চিলেক্ট কৰি কিনে অ'কে কৰি দিব। আৰু অ'কে কৰাৰ পিছত আপোনালোকৰ এনেকুৱা কিছুমান নেম আহিব, যেনেকৈ দেখিছে ইয়াতে শ্বৰ্টকাট কিবা কিবি 2KB 4KB এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ এইবিলাক আমি ব্যৱহাৰ নকৰোঁ। আমি কেতিয়াবা যদি লেপটপ যদি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ জাংক ফাইল আমাৰ জমা হৈ যায়। গতিকে এইবিলাকৰ কাৰণে আমাৰ লেপটপৰ স্পীডটো বহুত বেছি পৰিমাণে এফেক্টেড হয়। গতিকে বন্ধুসকল, আপোনালোকে ডিলিট কৰিব হ'লে আপোনালোকে চিম্পলি Shift A অপশ্যনত ক্লিক কৰিব। Shift A কৰিলে আপোনালোকৰ এইটো চিলেক্ট হৈ যাব আৰু আপোনালোকে কণ্ট্ৰল ডিলিট মাৰি দিয়াৰ লগে ডিলিট হৈ যাব। তাৰপিছত নেক্সট আকৌ আপোনালোকে সেনেকৈ উইণ্ড'জ আৰ অপশ্যনত ক্লিক কৰিব আৰু ইয়াতে আকৌ ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে টেম্প অপশ্যনটো দেখিছে, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত চিম্পলি অ'কে কৰি দিব। আৰু ইয়াতো দেখিছে কিছুমান জাংক ফাইল জমা হৈছে, গতিকে এইটো চিম্পলি আপোনালোকে কণ্ট্ৰল A কৰিব। তাৰপিছত সেনেকৈ আপোনালোকৰ এণ্টাৰ ডিলিট কৰি কিনে আপোনালোকে চিম্পলি ডিলিট কৰিব পাৰে, নহ'লে আপোনালোকে এটা চিলেক্ট কৰিও ডিলিট কৰিব পাৰিব। আৰু দেখিছে, আৰু যদি ফটকৈ নহয় আপোনালোকে কণ্টিনিউ কৰি কিনে ডিলিট কৰিব পাৰিব। আৰু ইয়াৰ পিছত আপোনালোকে চিম্পলি আকৌ কণ্ট্ৰল উইণ্ড'জ আৰ চিলেক্ট কৰিব। তাৰপিছত ইয়াৰ পিছত আপোনালোকৰ টেম্প অপশ্যনটো দেখিছে, ইয়াতে ক্লিক কৰিব আৰু চিম্পলি অ'কে কৰি দিব। গতিকে দেখিছে ইয়াতে কিছুমান জাংক ফাইল জমা হৈ আছে, গতিকে এইখিনিও আপোনালোকে কণ্ট্ৰল A কৰি চিলেক্ট কৰিব। তাৰপিছত আপোনাৰ Shift এণ্টাৰ ডিলিট কৰি কিনে ডিলিট কৰিব পাৰিব। আৰু ইয়াৰ পিছত আপোনাৰ আকৌ উইণ্ড'জ আৰ কৰিব। তাৰপিছত ইয়াতে আপোনালোকৰ প্ৰিফেজ অপশ্যনটো দেখিছে, এইটো প্ৰিফেজ অপশ্যনটো দেখিছে, ইয়াতে চিলেক্ট কৰিব আৰু চিম্পলি অ'কে কৰি দিব। দেখিছে বন্ধুসকল কিমান জাংক ফাইল জমা, মই সদায় এইটো ৰিফ্ৰেছ কৰোঁ, তথাপিও মোৰ ইমানখিনি জাংক ফাইল জমা হৈছে। যদি আপোনালোকে এইটো নকৰে তেতিয়াহ'লে ভাবি চাওক আপোনালোকৰ কিমান জাংক ফাইল জমা হৈছে। আৰু এইটো কাৰণে আমাৰ লেপটপৰ স্পীডটো বহুত পৰিমাণে এফেক্টেড হয় বন্ধুসকল। গতিকে এইটো আপোনালোকে চিম্পলি ডিলিট কৰি দিব এনেকৈ। তাৰপিছত এইখিনি ডিলিট হোৱাৰ পিছত আপোনালোকৰ লেপটপৰ স্পীডটো আপুনি যিমান পাৰে ৰিফ্ৰেছ কৰিব, যিমান পাৰে যিকোনো এপ এটা খোলাৰ পিছত আপোনালোকে চিম্পলি ৰিফ্ৰেছ কৰি যাব। কাৰণ ৰিফ্ৰেছৰ ওপৰত আমাৰ লেপটপৰ স্পীডটো বহুত পৰিমাণে ডিপেণ্ডেণ্ট হয়, গতিকে আপোনালোকে যিমান পাৰে ৰিফ্ৰেছ কৰিব। আশা কৰোঁ বন্ধুসকল আজিৰ ভিডিঅ'টো আপোনালোকক সহায় কৰিব, নিশ্চয়কৈ সহায় কৰিব। আৰু যদি আপোনালোকে এই ট্ৰিকটো নাজানে তেতিয়াহ'লে আপোনালোকৰ বন্ধুসকলৰ সৈতেও শ্বেয়াৰ কৰিব। ধন্যবাদ।